हेलो बंधुসকল আপোনালোকে প্ৰিভিউত যোনটো ষ্টেটাস ভিডিও দেখিছে হেতু মই আজি টিউটোৰিয়েল লৈ আহিছো কেনেকৈ আপোনালোকে এনেকুৱা ধৰণৰ এটা ষ্টেটাস ভিডিও বনাব পাৰিব লগতে এইটোৰ প্ৰিসেটৰ লিংকো মই ডেসক্ৰিপচনত দি দিছো আপোনালোকে প্ৰথমতে প্ৰিসেটত ক্লিক কৰি এলাইট মোশনত ইম্পোৰ্ট কৰি লব এলাইট মোশনত ইম্পোৰ্ট কৰাৰ পিছত কি প্ৰসেস কৰিব লাগে মই গুটেখিনি ভিডিওটোত এক্সপ্লেইন কৰি দিম সো ভিডিওটো হেকলৈকে চাই থাকক বন্ধুসকল আপোনালোকে প্ৰিসেটটো ইম্পোৰ্ট কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব যত বহুত কেইটা লেয়াৰ দেখা পাব আপোনালোকে সো ইয়াত কেইটামান বিটমাৰ্ক আছে প্ৰথম বিটমাৰ্কটো আপোনালোকৰ 00 পৰা ষ্টাৰ্ট হয় তাৰ পিছত আপোনালোকে ইয়াত এবাৰ ট্যাপ কৰিব সো আপোনালোকে 18ত গৈ পেলে 18 সেকেন্ডত গৈ পেলে এটা বিটমাৰ্ক পাই যাব তাৰ পিছৰ পৰা আপোনালোকে এডিটিং ষ্টাৰ্ট কৰিব যত আপোনালোকে প্ৰথম এটা পাব গ্ৰুপ 1 বুলি লিখা থাকিব এই গ্ৰুপ 1 টো ট্যাপ কৰিব তাৰ পিছত এডিট গ্ৰুপত যাব এডিট গ্ৰুপত যোৱাৰ পিছত আপোনালোকে ইয়াত চাৰিটা লেয়াৰ দেখা পাব প্ৰথম লেয়াৰটোত একো কৰিব নালাগে তলফালৰ যোনটো প্ৰথম লেয়াৰ আছে ইয়াত একো নকৰিব তাৰ ওপৰত যোনটো ফটো 1 বুলি লিখা আছে ইয়াত ট্যাপ কৰি দিব এটো ট্যাপ কৰাৰ পিছত কালাৰ এণ্ড ফিলত যাব তাৰ পিছত আপোনালোকে ইয়াত চাব পাৰে 4K এডিটৰ আসাম জেপিজি লিখা আছে ইয়াত ট্যাপ কৰিব তাৰ পিছত আপোনালোকে ইয়াৰ পৰা গৈ পেলে ওপৰত অল লিখা আছে অলত এবাৰ ক্লিক কৰি দিব আৰু আপোনালোকৰ ফোল্ডাৰটো সিলেক্ট কৰি লব মানে যোনটো ফোল্ডাৰত আপোনালোকৰ ফটোবোৰ আছে আৰু যোনবোৰ ফটোৰ আপোনালোকে ষ্টেটাস ভিডিও বনাম বুলি ভাবিছে সেই ফটোবোৰ ইয়াত ইম্পোৰ্ট কৰিব সো মই প্ৰথম ফটোটো ইয়াত ইম্পোৰ্ট কৰিলো সো ফটোটোত ক্লিক কৰাৰ পিছত ওপৰত আপোনালোকে এটা প্লাস আইকন পাব এই প্লাস আইকনটো ট্যাপ কৰি দিব তাৰ পিছত আপোনালোকে ইয়াত কি কৰিব লাগে সেম ফটোটো আৰু দুটা লেয়াৰত এড কৰিব লাগিব সো আমি ইয়াত এটা লেয়াৰত ফটো এটা এড কৰিলো ওপৰৰ যোন দুটা আছে আপোনালোকে গ্ৰীন কালাৰৰ দেখা পাইছে এই দুটাটো সেম ফটো এড কৰিম সো সেম প্ৰসেস কৰিব লাগিব কালাৰত যাম কালাৰ এণ্ড ফিলত গৈ পেলে ইয়াত জেপিজি লিখা থাকিব ইয়াত ট্যাপ কৰিব তাৰ পিছত পুনৰ যোনটো আমি ফটো সিলেক্ট কৰিছিলো হেতু পুনৰ সিলেক্ট কৰি ওপৰত প্লাস আইকনটো ট্যাপ কৰি দিম তাৰ পিছত পুনৰ আৰু এটা লেয়াৰ থাকিব হেতুটো আমি এনেকৈ কৰিব লাগিব সো সেই লেয়াৰটোত মই ট্যাপ কৰি আছো তাৰ পিছত আপোনালোকে ইয়াত পুনৰ কালাৰ এণ্ড ফিলত যাব লাগিব তাৰ পিছত পুনৰ ইয়াত যোনটো 4K এডিটৰ আসাম জেপিজি আছে হেতুত যাব আৰু সেই ফটোটো সিলেক্ট কৰি লব সো এনেকৈ আপোনালোকে প্লাস আইকনটো ট্যাপ কৰি দিব সো আমাৰ এটো গ্ৰুপ এডিট হৈ গল সো আমি কি কৰিম ইয়াত কৰবাত ট্যাপ কৰি দিম ইয়াত সো ইয়াত ট্যাপ কৰাৰ পিছত আমি ইয়াত চাব পাৰে সং বিটমাৰ্ক লিখা আছে ওপৰত ইয়াত যাম ইয়াত যোৱাৰ পিছত আমি পুনৰ প্ৰথমত আহি যাম সো আমাৰ যোনটো প্ৰথম গ্ৰুপ আছিল এটো এডিট হৈ গল তাৰ পিছত আমি ইয়াত আৰু বাকি তিনটা গ্ৰুপ পাম যোনকিটা আমি সেম প্ৰসেসৰে এডিটিং কৰিব লাগিব সো মই ভিডিওটো অলপ ফাস্ট কৰি দি আছো নহলে ভিডিওটো বহুত দীঘল হৈ যাব আপোনালোকে স্ক্ৰিনটো ভালদৰে চাই থাকক সো আমি পুনৰ সেকেন্ড গ্ৰুপটোত ক্লিক কৰিম তাৰ পিছত এডিট গ্ৰুপত যাম আৰু ইয়াত তিনটা ফটো এড কৰিম আৰু আমাৰ এই লাষ্ট গ্ৰুপটো এডিট হৈ গল সো আমি ইয়াত আৰু বেলেগ একো এডজাস্ট কৰিব নালাগে সিম্পলি ওপৰত যোনটো বিটমাৰ্ক বাই লিখা আছে ইয়াত ট্যাপ কৰি দিব সো আমি ইয়াত এবাৰ প্লে কৰি প্ৰিভিউটো আপোনালোকক দেখাই দি আছো সো মই এবাৰ প্লে কৰি লৈ আছো সো চাব পাৰে ইয়াত প্লে হৈ আছে আৰু সংটো লগত আছে সো এফেক্টবোৰ দেখাই দিও সো চাব পাৰে এফেক্টবোৰো আছে সো আপোনালোকে এনেকৈ অতি সহজতে এডিট কৰিব পাৰিব আৰু আপোনালোকৰ ফটোবোৰ ইউজ কৰি লব যোনবোৰ ফটোৰে আপোনালোকে ষ্টেটাস ভিডিও বনাব সেইবোৰ ফটোবোৰ এডিট কৰিব আৰু লগতে মই কমিউনিটি পোষ্টটো কেইটামান ফটো দি দিম যোনবোৰ আপোনালোকে সহজতে ডাউনলোড কৰি ইউজ কৰিব পাৰিব সো আজিৰ এই ভিডিওটো ইমানতে সমাপ্ত কৰো এনেকুৱা ধৰণৰ ষ্টেটাস ভিডিও এডিটিংৰ কাৰণে সাবস্ক্ৰাইব কৰি লব চেনেল